हाय फ्रेंड्स, ये तो मोर लाइफ फर्स्ट मोटर ब्लॉगिंग है। एक्चुअली ये तो मोर हीरो 9 ब्लैक मैं तीन दिन मानो आगत किनेसिल आरो एखन केटीएम ड्यूग আছে লগতে মই মানে মটর ব্লগিং এর চ্যানেলটা স্টার্ট কৰিছো। সো আজি এটো ফার্স্ট টেস্ট রাইড লম বলি ভাবিছো। আৰু তাতে আজি আলি আলি গাং আছে মিসিং জনগোষ্ঠীৰ এটা উৎসব। সো আমি কোত যাম কি কৰিম সো আপোনালোকক মই মটর ব্লগিং দেখাইছো। সো ওকে আমি এটা বাইক স্টার্ট দিলো। সো ভাই আমি এটা কত গৈ আছো? এ গৈ আছো আমি আলি আলি গাং সাবলৈ। ওচৰ মিসিং গাও এখন আছে, যিমান পাওঁ এক্সপ্লোৰ কৰিবলৈ চেষ্টা কৰিম। ভাই লগত সদায় থাকিব, সাবস্ক্রাইব কৰি লব আৰু লেটছ গো। ঠিক আছে বলা। ওকে একচুয়ালি মোক কি হ'ল, মোৰ মানে মাইক এডাপ্টাৰটো মানে মই কি অনলাইন দি থোৱা আছে, হা অনলাইন দি থোৱা আছে, মই মানে কিনা নাছিলোঁ ডাইৰেক্ট দোকানৰ পৰা। চ' মাইক এডাপ্টাৰটো নোহোৱাকৈ ভয়েজৰ কোৱালিটিটো কেনেকুৱা হয় আপোনালোকে জনাবচোন। যোনে আছিলে মানে তাতে আমি বিপদ পাইছিলোঁ। আমি বৰ্তমান অকণমান ৰখিছোঁ আৰু চিধা এফালদি এনেকৈ গ'লে মানে ডেকাচাং পায়। ডেকাচাং হৈছে মানে ৰিজৰ্ট। চ' টুৰিষ্ট আহিলে ইয়াতে যায় এফালদি ডেকাচাং যায়। চ' ফাইনেলি আমি ডেকাচাং পালোহি। সেয়া ডেকাচাঙৰ দৃশ্য আপোনালোকে চাওক। তাতে মংগীত হৈছিলে, মংগীত অনুষ্ঠান মানে মংগীত মানে কি হৈছিলে, পাপনহঁত আহিছিলে মানে চবেই মানে আহি পেলাই মানে ইহঁতে তাত গান গাইছিল। ফাইনেলি আমাৰ ইয়াৰ কুলদীপ ভাই পালেহি। ভাল মজা তোমাৰ মজা মজা। অ'কে এয়া ডেকাচাং, আমি ডেকাচাঙত পালোহি, লগতে কুলদীপো পালেহি। চ' আমি এতিয়া কি কৰিম, ফটো মাৰিম। তুমি ক'ত যাবা? খোজকাঢ়ি খোজকাঢ়ি যাম। ক'ত যাবা? আচ্ছা, আৰু এজন ভাগ্য মাজুলী ইউটিউবাৰ, তেখেতে মানে মোক এই চেনেলটো মোৰ ডেছক্ৰিপশ্যনত দি দিছিলে। চ' এতিয়া মোৰ পৰা এহেজাৰ টকা দিছে। এহেজাৰ টকা নিদিলে নিদিয়ে, তাতো প্ৰমোশ্যন নি কৰ্তাহে। হয় ঠিক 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 আছে, দি দিম আজি আপোনাৰ পাৰ্টি দিয়াই নাই। ফাইনেলি পালোহি আমি মেইন ডেষ্টিনেশ্যন লিগাঙৰ পাছত আমি ডাইৰেক্ট যাম কুলদীপহঁতৰ ঘৰ। কি কোৱা কুলদীপ, তোমালোকৰ ঘৰলৈ যাম নেকি? যাবা যাব লাগিব। অ'কে, তাৰপিছত কুলদীপহঁতৰ ঘৰত গৈ চিধা ঘৰলৈ যাম, নিজৰ ঘৰলৈ। চাহ মানে আমাৰ কুলদীপ পাৰ্টিটো কুলদীপ পাৰ্টি আহি গ'ল। এতিয়া ভুজিয়া আছে, বিস্কুট আছে, চাহ আছে, বঢ়িয়া, বহুত দিনৰ মোৰ লাভ।